Good morning, all of you. BSc Mathematics Zero Syllabus YouTube channel to another video le punobar swagatam janaise Modip Bodri hoike. So aji ei video tut tomalokor logot BSc third semester group theory paper khonor onyo eta topic discuss korim aru ei topic tu hoise cyclic group. Cyclic groups. So aji ei video tut ami cyclic group ki hoy to ei সম্পর্কে আলোচনা করিম ঠিক আছে so what is the definition of cyclic group what is the concept behind the cyclic group so এই সম্পর্কে আমি আলোচনা কৰিম আৰু লগতে কিছুমান एग्जांपल লম যাৰ জৰিয়তে আমি cyclic groupৰ যেটো ডেফিনিশন হয় সেই ডেফিনিশনটো ভালকে বুজিবলৈ চেষ্টা কৰিম ঠিক আছে so first look at the definition of cyclic group আৰু এই যেটো ডেফিনিশন হয় এই cyclic groupৰ ডেফিনিশনটো মই লৈছো from the book তোমালোকে এখন বুক সম্পৰ্কে ভালকৈ জানা that means contemporary abstract algebra Joseph Gillian so ekhon tumalokor textbook hisabe dia ase syllabus to so ekhon group ekhon book moi follow korim aru logote so ekhon book bahut bhal book hoy so moi no doubt that কিন্তু ইয়াতে কি হয় বস্তুবোৰ অলপ কম্প্রেস কৰিব লিখি দিয়ে সো স্টুডেন্ট বিলাকে বুজাৰ অকমান অসুবিধাৰ সন্মুখীন হয় গতিকে মই যিবোৰ ইয়াত एग्जांपल দি আছে সেই एग्जांपल বিলাক অলপ ব্ৰডলি ডিসকাস কৰিবলৈ যত্ন কৰিম যাতে তোমালোকৰ বুজাত সুবিধা হয় ঠিক আছে So ইহতে হৰু হৰু কৰি পেলাই লিখে সো তেতিয়া কি হৈ যায় হৰু হৰু কৰি যদি লিখা যায় তেতিয়া হলে যিসকলে ভালকে জানে এই গ্ৰুপ সম্পৰ্কে জানে তো তেওঁলোকৰ বুজাত অসুবিধা নহয় কিন্তু যিখন নতুন এখন গ্ৰুপখন জনে জনে নতুনকে লাৰ্ন কৰি আছে সিহঁতৰ মানে অকমান বুজাত অসুবিধা হয় সো মই এই বস্তুবোৰ যিবোৰ एग्जांपल দিয়া আছে বা যিবোৰ কথা ইয়াতে লিখা আছে সো সেইবোৰ অলপ ব্ৰডলি ডিসকাস কৰি দিবলৈ চাম যত্ন কৰিম আৰু তাৰ জৰিয়তে যাতে তোমালোকৰ হেল্প হয় হেতু মই অলপ চেষ্টা কৰিম ঠিক আছে সো লেটস ফাৰ্স্ট লুক এট দ্য ডেফিনিশন অফ cyclic group সো ডেফিনিশন টু তোমালোকে সোৱা definition of cyclic group so a group Z is called a cyclic group if there is an element A belongs to Z such that Z equal to the set A to the power n such that n belongs to the set of integer Z. So definition to first look at the definition to mon kora yar pasot ami definition to ki koise actually etu bujibo try korim so according to the definition of cyclic group so we have what a group Z is called a cyclic group eta group Z ami cyclic group boli bole kom ketia if there is an element in Z that means there exists an element in Z jodi Z data ami enekora element pao jate Z equal to ami ki pao he said to the A to the power n equal to such that n belongs to Z so yar meaning to hole etu je ami enekwa ta element jodi ami Z pao Z e এই গ্রুপ টুৰ গুটেবোৰ এলিমেন্টকে জেনাৰেট কৰি দিয়ে ঠিক আছে তো গুটেবোৰ এলিমেন্টকে জেনাৰেট কৰি দিয়ে that means what যে আমি এই a এলিমেন্টকে লৈ এই গ্ৰুপৰ এই a এলিমেন্টকে কনসিডাৰ কৰি পেলাই আমি কি কৰিব পাৰো গুটে গ্ৰুপটোৰ গুটেবোৰ এলিমেন্টকে আমি জেনাৰেট কৰি দিব পাৰো with respect to a particular binary operation এটা বাইনাৰী অপাৰেশন পাৰ্টিকুলাৰ বাইনাৰী অপাৰেশন টো যদি ল আৰু সেই ৰেসপেক্টত যদি আমি এই a এলিমেন্টৰ সহাৰে এই গ্ৰুপটোৰ জি গ্ৰুপটোৰ গুটেই আদাৰ এলিমেন্ট গুটেখিনিকে জেনাৰেট কৰি দিব পাৰো তেনেহলে তেনেকুৱা টাইপৰ গ্ৰুপক কি বুলি কোৱা হয় সাইক্লিক গ্ৰুপ বুলি বলে কোৱা হয় সো দিস ইজ অল এবাউট দ্য ডেফিনিশন অফ সাইক্লিক গ্ৰুপ আকৌ এবাৰ মই কৈ দিছো যাতে তোমালোকৰ কনফিউজ নহয় বুজা এটা গ্ৰুপ জিক আমি সাইক্লিক গ্ৰুপ বুলি বলে কেতিয়া কম যেতিয়া আমি এই গ্ৰুপটোতে এনেকুৱা এলিমেন্ট এক্সিষ্ট কৰি যায় দ্যাট মিন্স ই যেটো গ্ৰুপক আমি সাইক্লিক গ্ৰুপ বুলি বলে কোৱা হয় বুলি বলে আমি কৈছো সেই গ্ৰুপটোতে যদি এনেকুৱা এলিমেন্ট আমি পাই যাও যেটো এলিমেন্টে উইথ ৰেসপেক্ট টু এ পাৰ্টিকুলাৰ বাইনাৰী অপাৰেশন গ্ৰুপটোৰ গুটি আদাৰ মেম্বাৰ গুটি বিলাককে জেনাৰেট কৰি দিয়ে তেনেহলে আমি তেনেকুৱা টাইপৰ গ্ৰুপক কি বুলি কওঁ এ সাইক্লিক গ্ৰুপ বুলি বলে আমি কওঁ ঠিক আছে সো দিস ইজ দ্য ডেফিনিশন অফ এ সাইক্লিক গ্ৰুপ তো এতিয়া আমি এটা एग्जांपल লম ফার্স্ট ইনিশিয়ালি আৰু তাৰ পিছত কি কৰিম আমি এই ডেফিনিশনটো বুজিবলৈ চেষ্টা কৰিম আৰু ইয়াতে মন কৰিবা এই যেটো এলিমেন্টৰ কথা কোৱা হৈছে যে there exists an element a belongs to Z ইয়াক কি কোৱা হয় such an element
such an element in Z is called the generator of Z. যেহেতু এই এলিমেন্টে গোটেই মেম্বাৰবোৰকে জেনাৰেট কৰে গতিকে ইয়াক কি কোৱা হয় এই এনেকুৱা এটা এলিমেন্ট যদি এই গ্ৰুপটো এক্সিষ্ট কৰে এই এলিমেন্টটো কি বুলি কোৱা হয় দ্য জেনাৰেটৰ অফ দ্য গ্ৰুপ জি বুলি পেলাই কোৱা হয় ঠিক আছে ইয়াৰ নামটো কি কোৱা হয় জেনাৰেটৰ বুলি কোৱা হয় আৰু ইয়াক জেনাৰেলি এনেকৈ লিখা হয় এই নোটেশনটো জি ইকুৱেল টু দ্য সাইক্লিক গ্ৰুপটো এনেকৈ লিখা হয় জি ইকুৱেল টু এনেকৈ বুলি পেলাই লিখা হয় ঠিক আছে দিছ চিম্বল ৰিপ্ৰেজেণ্টছ এ ইজ দ্য জেনাৰেটৰ অফ জি ঠিক আছে এই গোটেই এলিমেন্টখিনিকে জেনাৰেট কৰি দিয়ে জি গ্ৰুপটোৰ so this is about the definition of what cyclic groups now we take an example and with the help of this example we try to understand the definition of the cyclic group okay so first look at the example Z equal to 1 minus 1 iota minus iota is a cyclic group. That example is a cyclic group. Here I and minus I are the generator of Z. That example so enake keneke likhibo paro Z equal to I equal to enake likhibo paro minus I বুলি likhibo paro eta আমি চেক কৰিম so etu group hoy na hoy groupor তোমালোকে according to the definition of group you can verify so etu with respect to multiplication ঠিক আছে so with respect to multiplication etu আমি কি হয় আমি group hoy na hoy তোমালোকে verify কৰি চাবা so group hoy na hoy to verify কৰিবলে হলে so cyclic group hoy na hoy মই verify কৰি দিম দিয়া but group hoy na hoy তো সাইক্লিক গ্ৰুপ হ'বলৈ হলে গ্ৰুপো হ'ব লাগিব ন এটা গ্ৰুপকে আমি সাইক্লিক গ্ৰুপ বুলি কওঁ ঠিক আছে ইফ ইট স্যাটিসফাই সাম কন্ডিশনস সো লাইক এনেকে ক'ব পাৰা তো এটো এটা গ্ৰুপ হয় না তোমালোকে ভেৰিফাই কৰিবা তাৰ কাৰণে কি চাৰিটা এক্সাম আমি ভেৰিফাই কৰি চাব লাগিব এক নম্বৰতে ক্লোজাৰ প্ৰপাৰ্টি ভেৰিফাই কৰিব লাগিব তোমালোকে দুই নম্বৰতে হ'ল এছ'চিয়েটিভিটি তো তিন নম্বৰতে হ'ল এক্সিষ্টেন্স অফ আইডেন্টিটি দেন নেক্সট the last property is existence of inverse এখিনি তোমালোকে চেক কৰিব পাৰিবা so with respect to the binary operation multiplication এতিয়া আমি চেক কৰিম এটো গ্ৰুপটোক আমি সাইক্লিক গ্ৰুপ বুলি কৈছো এক্সাম্পল হিচাপে লৈছো তো I and minus R are the generator of Z বুলি কৈছো গতিকে আমি এই I and minus I generator of this group Z হয় না আমি জাস্ট এতিয়া ভেৰিফাই কৰিম তো তাৰ কাৰণে কেনেকৈ ভেৰিফাই কৰিম আমি চাম so I এটা I টোক আমি generator of this group Z বুলি কেতিয়া কম যদি I with respect to কি হয় with respect to with respect to multiplication that means multiplication with respect to the binary operation multiplication যদি এই গুটে মেম্বার আদার মেম্বার কিটা জেনারেট কৰি দিয়ে তেতিয়া হল আমি কি ক'ব পাৰিম যে this group is called the cyclic group ঠিক আছে and I is the generator of this cyclic group C so I লৈ লৈছো তো I লোৱা লগে লগে চোৱা I to the power 1 মানে কিমান হ'ব I হ'ব ঠিক আছে তো I to the power 1 বুলি কোৱা লগে I হ'ব তো I টো জেনাৰেট কৰিলে তো এটো চাব লগা নাই I স্কয়াৰ বুলি ক'লে কি হ'ব so group to আমি cyclic group definition to এনেকে পঢ়িছিলো a to the power n such that n belongs to z so আমি z ৰ পৰা লৈছো 1 লৈছো 1 লোৱাৰ লগে লগে I to the power 1 মানে 1 পালো I স্কয়াৰ বুলি ক'লে -1 পালো ঠিক আছে I কিউব বুলি ক'লে কি হ'ব তো I কিউব বুলি ক'লে I স্কয়াৰ ইনটু I লিখিব পাৰো গতিকে I স্কয়াৰ মানে -1 তো -I পাই গলো তো I to the power 4 বুলি ক'লে কি পাবা I স্কয়াৰ ইনটু I স্কয়াৰ বুলি লিখিব পাৰা so ইয়াৰ পৰা কি পাবা 1 into -1 into -1 that means 1 so তোমালোকে চোৱা এই I দি গুটেখিনি মেম্বাৰ জেনাৰেট হৈ গল I টো জেনাৰেট হৈ গল -1 টো জেনাৰেট হৈ গল তো তাৰ পিছত -I টো জেনাৰেট হৈ গল দেন +1 টো জেনাৰেট হ'ল গুটেকিটা মেম্বাৰ জেনাৰেট হৈছে 1 -1 I -I গুটেকিটা জেনাৰেট হৈ গৈছে I টো দি so আমি কি ক'ব পাৰো Z equal to generator of I বুলি ক'ব পাৰো that means I is the generator of this group Z that means a group to generator হয় বুলি আমি ভেৰিফাই কৰিলো এতিয়া নেক্সট আমি -I টো চাম -I টো দি বাকি বিলাক জেনাৰেট হয় নে নহয় তো জেনাৰেটৰ বুলি কৈছো যেহেতু গতিকে গুটে মেম্বাৰবোৰ জেনাৰেট হ'ব লাগিব তো -I to the power 1 বুলি ক'লে -I এটা আহি গল -I স্কয়াৰ বুলি কোৱাৰ লগে লগে কি হ'ব -I স্কয়াৰ বুলি কোৱাৰ লগে লগে -I into -I ঠিক আছে তো এটো হ'ব ঠিক আছে
তো ইয়াক আমি কেনেকৈ লিখিব পাৰোঁ সো এনেকৈ নিলিখিলেও কথা নাই তো সিম্পল ৱে তো মাইনাছটো আগতে লিখি ললোঁ মাইনাছ আই স্কোৱাৰ বুলি ক'লে মাইনাছটো আগতে লিখিলোঁ আই স্কোৱাৰ মানে কিমান হয় -1 গতিকে ইকুৱেল টু আমি কিমান পাম +1 পাম সো মাইনাছ আই কিউব বুলি ক'লে কিমান পাম এতিয়া চাওঁ মাইনাছ আই কিউব বুলি ক'লে কিমান পাম তো মাইনাছটো ব্ৰেকেটৰ বাহিৰত ৰাখিলোঁ আই কিউবটো কেনেকৈ লিখিব পাৰোঁ আই স্কোৱাৰ ইনটু আইটা বুলি লিখিব পাৰোঁ সো মাইনাছ আই স্কোৱাৰ মানে কিমান -1 ইনটু আই হৈ যাব তো ইয়াৰ পৰা কিমান পাম মাইনাছ মাইনাছ প্লাছ আইটা পাম তো আই মাইনাছ আই কিউব বুলি কোৱাৰ লগে লগে কিমান পালোঁ আইটা পালোঁ এতিয়া চোৱা মাইনাছ আই টু দি পাৱাৰ 4 বুলি কোৱাৰ লগে লগে কি পাওঁ চাওঁচোন মাইনাছ আই টু দি পাৱাৰ 4 বুলি কোৱাৰ লগে লগে মাইনাছ ইনটু চোৱা মাইনাছ আই টু দি পাৱাৰ 4 বুলি কোৱাৰ লগে লগে তো ইয়াতে কিমান পালোঁ মাইনাছ আৰু আই টু দি পাৱাৰ 4 বুলি কোৱাৰ লগে লগে আমি জানো 1 সো কি পালোঁ মাইনাছ আই টু দি পাৱাৰ 1 বুলি ক'লে মাইনাছ আই পাই গ'লোঁ তাৰপিছত 1 পাই গ'লোঁ তাৰপিছত কি পালোঁ আইটা পালোঁ -1 পালোঁ ঠিক আছে গোটেইকেইটা এলিমেণ্টে জেনেৰেট হৈ গ'ল সো 1 -1 আই মাইনাছ আইটা গোটেইকেইটা জেনেৰেট হৈ গ'ল মাইনাছ আই টু দি পেলাই ঠিক আছে সো এগেইন g equal to আমি কি লিখিব পাৰোঁ মাইনাছ আইটা লিখিব পাৰোঁ that means what minus iota is also a generator of what the group g গতিকে g is a cyclic group with the generator 1 and -1 so এটা simple example লৈ ললোঁ so in this way you can understand the definition of what a cyclic group so cyclic group আমি বুজি পালোঁ এতিয়া so এটা simple exampleৰ জৰিয়তে এতিয়া কিছুমান আমি বিভিন্ন আমি example লম তো সেই exampleবোৰৰ জৰিয়তে আমি cyclic groupৰ আৰু কিছুমান বস্তু শিকিবলৈ যত্ন কৰিম ঠিক আছে So the next example to তোমালোকৰ গেলিয়ান বুকখনত দিয়া আছে so you can clearly see example number 1 ত দিয়া আছে so example number 1 ত দিয়া আছে মন কৰিবা example number 1 ত দিয়া আছে so এইটো example number দিয়া আছে the set of integer is a cyclic group বুলি দিয়া আছে with respect to ordinary addition so আমি এটো দেখুৱাবলৈ তো example তোমালোকৰ বুকত দিয়া আছে যিখন গেলিয়ান বুকত example number 1 ত দিয়া আছে এটো number 1 ত সো এটো ভালকে লাৰ্ন কৰিব লাগিব ইয়াতে বহুত সিম্পল কে লিখি দিছে বাট তো বহুত ল'ৰা ছোৱালী ইয়াতে কনফিউজন আছে যে ইয়াতে লিখা আছে যে z is a cyclic group with respect to the binary operation or that means ordinary addition কি হয় এটা cyclic group হয় with the generator 1 and -1 তো দুটা জেনাৰেটৰ আছে তো cyclic groupৰ ক্ষেত্ৰত এই cyclic groupটোৰ ক্ষেত্ৰত সো cyclic group বুলি ক'লে সো আৰু এটা কথা কৈ দিম তো cyclic group বুলি কোৱাৰ লগে লগে cyclic group or zero definition আছে so cyclic group hole group two there are two kinds of cyclic group eta hol finite cyclic group pabo para finite cyclic group aru eta hol infinite cyclic group pabo para thik ase infinite cyclic group pabo para thik ase so definition or ki dia asile so g is equal to a to the power n such that n belongs to z thik ase so definition of মন কৰা n belongs to ক'ব আছে z আৰু z ত কি হয় infinite numbers of elements থাকে গতিকে finite ৰ কথা গলেও নহব infinite cyclic group ৰ কথাও আমি ক'ব লাগিব so n belongs to z বুলি কোৱাৰ লগে লগে তোমাক infinite numbers of elements চোৱা n টো finite হৈ পেলাইও কি হ'ব পাৰে finite numbers হৈ পেলাইও তো আমি এই cyclic group ৰ কথাটো ক'ব পাৰো so infinite হৈ পেলাইও কি ক'ব পাৰো cyclic group ৰ কথা ক'ব পাৰো ঠিক আছে তো হেতু কাৰণে so from the definition আমি ক'ব পাৰো যে দুটা টাইপৰ cyclic group থাকে এটা হল finite cyclic group আৰু এটা হল infinite cyclic group ঠিক আছে এতিয়া তোমালোকৰ example number 1 ত যেটো দিয়া আছে গেলিয়ান বুকখনত দিয়া আছে কি the set of integer z under ordinary addition is cyclic বুলি দিয়া আছে is cyclic group বুলি দিয়া আছে আৰু z টো কি জানা সো এটো এটা infinite group হয় না সো তো ইয়াৰ অৰ্ডাৰ টো infinite হয় গতিকে এটো এটা কি ক'ব পাৰো আমি infinite cyclic group বুলি ক'ব পাৰো ঠিক আছে সো ordinary addition এটো এটা কি হয় cyclic group but it is a infinite cyclic group okay so both here dia ase both 1 and -1 are the generators here ki dia ase 1 and -1 are the generator bili dia ase that is what
z equal to এনেকৈ লিখিব পাৰোঁ এইটো হ'ল সাইক্লিক গ্ৰুপৰ সিম্বলিক ৰিপ্ৰেজেন্টেশন সো এনেকৈ আমি লিখিব পাৰোঁ এটা কথাটো হ'ল ইয়াত দিয়া আছে 1 and -1 are the generator তো আমি সেইটো ভেৰিফাই কৰিব লাগিব সো ইয়াত বুকত বহুত সৰুকৈ লিখি থৈ দিছে সো বহুত ল'ৰা-ছোৱালী ইয়াতে প্ৰবলেম হয় যে 1 and -1 টো জেনাৰেটৰ হ'বলৈ হ'লে আমি ইয়াতে যিখিনি কথা দিয়া আছে অকমানকৈ লিখি থৈছে সেইখিনি সাফিচিয়েন্ট নহয় তোমালোকক গোটেই কমপ্লিট বস্তুখিনি বুজি পাবলৈ সো আজি মই এটা বেলেগ ৱেত ধুনীয়াকৈ বুজাই দিম তো সেই ৱেটো তোমালোকে মনত ৰাখিবা সো ইন ফিউচাৰ কেতিয়াও এনেকুৱা বস্তুবোৰ বুজাত অসুবিধাৰ সন্মুখীন নহয় ঠিক আছে সো 1 and -1 are the generator তো জেনাৰেটৰ মই অলপ আগতে ডেফিনেশনটো কৈছো যে জেনাৰেটৰ হ'বলৈ হ'লে কি হ'ব লাগিব সো জেনাৰেটৰ হ'বলৈ হ'লে কি হ'ব লাগিব সেই এলিমেন্টটোৱে গ্ৰুপ জি জেডৰ এলিমেন্ট কি 1 and -1 টো জেডৰ এলিমেন্ট বিলাক আমি জানোই তো এই 1 আৰু -1 যদি জেনাৰেটৰ জেডৰ হ'বলৈ হয় তেতে হ'লে দ্যাট মিন্স সেট অফ ইন্টিজাৰৰ যদি 1 আৰু -1 টো যদি জেনাৰেটৰ হ'বলৈ হয় ই কি কৰিব লাগিব এই দুটা এলিমেন্টে 1 and -1 এ কি কৰিব লাগিব এই জেডৰ কমপ্লিট গোটেইখিনি মেম্বাৰছকে জেনাৰেট কৰি দিব লাগিব আৰু ইয়াত সেইখিনি শো কৰি থোৱা নাই কেনেকৈ জেনাৰেট কৰিব সো মই ইয়াত ক্লিয়াৰলি তোমালোকে সেই পিকচাৰটো পাই যাবা যে 1 and -1 এ কেনেকৈ গোটেই জেডৰ এলিমেন্টবোৰ জেনাৰেট কৰে সো মই সেই ক্লিয়াৰ পিকচাৰটো তোমালোকক দেখাই দিম ঠিক আছে নাও from that you can realize that how 1 and -1 can generate all elements of the set of integer z ঠিক আছে সো এটো হ'ল ফার্স্ট एग्जांपल এতিয়া আমি 1 and -1 যে জেনাৰেটৰ হয় হেতু আমি ভেৰিফাই কৰিম ঠিক আছে তো ভেৰিফিকেশন বুলি লিখো verification for generator of z that is 1 and -1 are the generator of z ঠিক আছে এটো আমি ভেৰিফাই কৰিম এতিয়া চোৱা z ৰ থকা এলিমেন্ট বিলাক আমি কেনেকৈ লিখিব পাৰো how can we write the element of z so if I have a dot -3 -2 -1 0 1 2 3 dot so if I have plus infinity ifale আমি কি লিখিম minus infinity লৈকে যাব so এইবোৰ হল z ৰ মেম্বাৰ এতিয়া that means আমাক কোৱা আছে কি 1 and -1 are the generator of z গতিকে আমি 1 দি পেলাই এই গোটেইবোৰ এলিমেন্টক আমি জেনাৰেট কৰি দেখাব লাগিব that means 1 এ দি পেলাই কি জেনাৰেট হ'ব লাগিব 0 জেনাৰেট হ'ব লাগিব 1 এ দি পেলাই 1 জেনাৰেট হ'ব লাগিব 2 জেনাৰেট হ'ব লাগিব 3 জেনাৰেট হ'ব লাগিব আপ টু dot plus infinity টো জেনাৰেট হৈ যাব লাগিব আকৌ এগেইন 1 এ দি পেলাই -1 -2 -3 dot minus infinity টো জেনাৰেট হ'ব লাগিব এতিয়া হেখিনি আমি শো কৰিব লাগিব ন তেতিয়াহে we can clearly understand why the element 1 belongs to z is a generator of z right so হেখিনি আমি ভেৰিফাই কৰিম এতিয়া তো কেনেকৈ ভেৰিফাই কৰিম চাবা so z ৰ মেম্বাৰ বিলাক আমি ইফালে এটা সাইডত লিখি ৰাখো z equal to কি হ'ব -infinity dot -3 -2 -1 0 1 2 3 dot plus infinity হৈ গল এইবোৰ হল z ৰ মেম্বাৰ এতিয়া চোৱা 1 এ দি পেলাই আমি এটা চোৱা ইয়াত বাইনাৰী অপাৰেচনটো কি দিয়া আছে ইয়াত বাইনাৰী অপাৰেচন the binary operation given in this case what ordinary addition বুলি দি আছে 1 to the power 0 means কি so ইয়াত 1 to the power 0 বুলি কোৱা লগে তোমালোকে so আমি according to the definition of cyclic group jam no so eneke asile a to the power n such that n belongs to z so a definition mote jam a to the power n bla ki belongs to z diase gotike ami n belongs to z loi pelai ami etia ei gutekhini element generate hoine nohoy sam kuntu element di a 1 to 2 jehetu 1 to generator bili koa ase gotike ekhini gutekhini element generate hobo laibo so n or value tu ami vary korim 0 to কোপা n belongs to z বুলি দিয়া আছে গতিকে 0 to plus infinity and 0 to minus infinity আমি গুটেখিনি ভ্যালু দি প্লাস সাম যে এই গুটেবোৰ এলিমেন্ট জেনাৰেট হৈ যায় না that means minus infinity dot minus 3 minus 2 minus 1 0 1 2 3 dot up to plus infinity গুটেবোৰ এলিমেন্টবোৰ জেনাৰেট হয় না এটা 1 to the power 0 আমাক বাইনাৰী অপাৰেচনটো কি দিয়া আছে মনত ৰাখিবা we have given the binary operation as ordinary addition 1 to the power 0 বুলি কোৱা লগে তোমালোকে 1 বুলি লিখি নিদিবা ঠিক আছে this is wrong with respect to addition etu wrong hoy ঠিক আছে ইয়াত addition দিয়া আছে এটো মাল্টিপ্লিকেশনৰ ক্ষেত্ৰত হল এতে with respect to addition মিলি কোৱা লগে ডিফাৰেন্ট হ'ব that means 1 to the power 0 means আমি
1 to 0 times add কৰিম তেতিয়া 0 times যদি add কৰো that means কিমান পাম 0 হ'ব that means 0 times add কৰা means কি 0 into 1 মিলি কম ন 1 to the power 0 means তো 0 হৈ যাব সো মিনিং টো হল এটো ঠিক আছে এতিয়া চোৱা 1 to the power 1 1 to the power 1 means কি 1 to 1 time add কৰিছো মানে এবাৰে add কৰিছো 1 হৈ থাকিল সো 1 হ'ব ঠিক আছে তো নেক্সট ওয়ান মন কৰিবা 1 স্কয়াৰ বুলি কোৱা লগে কি দিবা so with respect to addition এবিলাক ভালকে বুজিবলৈ চেষ্টা কৰিবা 1 স্কয়াৰ বুলি কোৱা লগে 1 plus 1 so that means কি হ'ব ইয়াৰ পৰা 2 পাম ঠিক আছে that means meaning of the binary operation addition ordinary addition is this that means 1 to the power 0 বুলি ক'লে 0 1 to 0 times add কৰা মানে 0 পাবা 1 to the power 1 means 1 to একবাৰ add কৰা মানে কিমান পাবা 1 পাবা 1 স্কয়াৰ means 1 to দুবাৰ add কৰিছা 1 plus 1 so 2 times add কৰিছা so equal to 2 so in this way যদি তোমালোকে add কৰি গৈ থাকে এনেকে 1 cube বুলি কোৱা লগে 1 plus 1 plus 1 1 to তিনিবাৰ add কৰিবা so 3 পাবা so 1 to the power 4 বুলি কোৱা লগে কি পাবা 1 plus 1 plus 1 plus 1 equal to 4 paba so in this way dot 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 1 to the power infinity that means 1 to the infinite times add kora 1 plus dot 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 plus 1 ঠিক আছে so that means আমি কি কৰিম 1 to infinite times add কৰিম ঠিক আছে I mean to say what তুমি লোকে সোৱা এনেকে সোৱা 1 to the power 4 বুলি কোৱালে 1 plus 1 plus 1 plus dot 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 4 dot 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 1 to the power infinity বুলি কোৱালে 1 plus 1 plus dot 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 plus 1 এটো কিমান infinite times যদি add কৰো 1 to কিমান পাম equal to infinity পাম এতিয়া তোমালোকে মন কৰা সো infinity পাম যেহেতু এতিয়া সোৱা আমি এনেকে পজিটিভ আমি 0 starting from 0 n ৰ ভ্যালুটো কৰপা লোৱা গৈছে z ৰ পৰা লোৱা গৈছে হয়নে নহয় সো starting from 0 1 2 dot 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 মানে পজিটিভ ইন্টিজাৰ 0 0 বাদ দি পেলাই বাকি পজিটিভ ইন্টিজাৰ বুৰা পাৱাৰ হিচাপে লৈ পেলাই আমি কি দেখো জেনাৰেট কৰিলো তোমালোকে মন কৰা আমি কি জেনাৰেট কৰি পালো আমি what we generate from here আমি এই z ৰ গুটেইখিনি 0 from a up to plus infinity তো z ৰ মেম্বাৰ কোনখিনি আমি হে মেম্বাৰস অফ z কোনখিনি জেনাৰেট কৰিলো মেম্বাৰস অফ z কোনখিনি জেনাৰেট কৰি পালো 0 1 2 3 dot dot up to plus infinity লগে আমি জেনাৰেট কৰি দেখালো তো 1 এ কি জেনাৰেট হৈ গল starting from 0 up to 0 1 2 dot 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 plus infinity লগে জেনাৰেট কৰি দেখালো এতিয়া আমি এই 1 এ দি পেলাই বাকিখিনি মেম্বাৰ জেনাৰেট হোৱা নহয় সব নেগেটিভ ইন্টিজাৰ খিনি that is -1 -2 -3 up to dot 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 minus infinity জেনাৰেট হয় নহয় আমি চাম এতিয়া ঠিক আছে যদি জেনাৰেট হৈ যায় সো কমপ্লিটলি গুটে z টু জেনাৰেট হৈ যাব তো z টু জেনাৰেট হৈ যোৱা মানে কি 1 ইজ কি হ'ব 1 ইজ a generator of the group z হৈ যাব ঠিক আছে এতিয়া প্লাস ইনফিনিটি দেখালো প্লাস ইনফিনিটি লৈকে 0 পৰা স্টাৰ্ট কৰি প্লাস ইনফিনিটি লৈকে জেনাৰেট কৰি দেখালো 1 এৰে এতিয়া বাকি আছে আমাক কি দেখাবলৈ সো নেগেটিভ ইন্টিজাৰ্স খিনি দেখাবলৈ বাকি আছে তো 1 to the power -1 সো n belongs to z হয় তো n belongs to z হোৱাৰ লগে লগে আমি 0 পৰা স্টাৰ্ট কৰি পেলাই আমি কোলেকে ললো প্লাস ইনফিনিটি লৈকে পাৱাৰ হিচাপে লৈ পেলাই আমি কি পাৰো a to the power n কৰি পেলাই আমি কি পালো এই 0 1 2 3 dot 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 plus infinity লৈকে জেনাৰেট হৈ গল z ৰ এই মেম্বাৰ খিনি জেনাৰেট হৈ গল এতিয়া আমি লম এই নেগেটিভ ইন্টিজাৰ খিনি 1 to the power -1 লম তো -1 যেহেতু n belongs to z গতিকে 1 to the power -1 লব পাৰো সো 1 to the power -1 লোৱা লগে কি হ'ব ইয়াতে তোমালোকে মন কৰিবা 1 to the power -1 that means 1 to the power -1 বুলি ক'লে তোমালোকে 1 by 1 কৰি পেলাই 1 কৰি নথবা with respect to addition binary যেটো দিয়া আছে binary operation আমাক কি দিয়া আছে binary operation আমাক দিয়া আছে ordinary আমাক addition দিয়া আছে we have given the binary operation as ordinary addition গতিকে ইয়াত 1 to the power -1 বুলি কোৱা লগে 1 by 1 equal to 1 কৰি নথবা so this is wrong এটো মাল্টিপ্লিকেশনৰ ক্ষেত্ৰত পসিবল হ'ব so 1 to the power -1 বুলি কোৱা লগে তোমালোকে বুজিব লাগিব যে the inverse of the element 1 এতিয়া চোৱা inverse of the element 1 with respect to the binary operation addition ordinary addition কি হয় a যদি inverse কথা কোৱা হয় তো with respect to addition বুলি ক'লে কি কবা a element to inverse কি হয় with respect to addition -a হয় গটে 1 inverse বুলি ক'লে কি কবা -1 বুলি কবা ঠিক আছে তো 1 এ দি -1 টো জেনাৰেট হৈছে ইয়া -1 টো আহিছে তো বাকি বিলাক এলিমেন্ট এনেকে জেনাৰেট হয় না নহয় চাম তে 1 to the power -2 বুলি দি দিম
তো যেহেতু n belongs to z গতিকে এখিনি 1 to the power -1 minus 1 to the power -2 আমি লিখিব পাৰো 1 to the power -2 বুলি কোৱা লগে কি বুজিবা যে আমি এনেকে লিখিব পাৰো 1 to the power -2 টু কেনেকে লিখিব পাৰো চোৱা 1 to the power -1 whole square এনেকে লিখিব পাৰো ইয়াক লিখিব পাৰো আমি সো এতিয়া 1 to the power -1 বুলি কোৱা লগে কি বুজিবা যে ইনভার্স অফ 1 কিমান হয় -1 তো whole square লিখিব পাৰো তো ইয়াৰ পৰা কি পাম -1 whole square মানে with respect to addition binary operation কি লিখিম -1 টো দুবাৰ এড কৰিম -1 into -1 তো ইয়াৰ পৰা কি পাম -2 that is 1 to the power -2 আমি কি পালো -2 পালো ঠিক আছে সো -2 টো জেনাৰেট হল তো ইন দিস ওয়ে 1 to the power -3 কোৱা লগে কেনেকৈ কৰিবা -1 চোৱা 1 to the power -1 whole cube বুলি লিখিব পাৰো এটা 1 or 1 to the power -1 মে কি ইনভার্স অফ 1 কিমান হয় -1 whole cube হ'ব ইয়াৰ পৰা কিমান পাম -1 whole cube মানে -1 ক তিনিবাৰ এড কৰি -1 into -1 into so -1 plus -1 plus -1 কিমান হ'ব -3 পাম that means আমি কি পালো 1 to the power -3 কি পালো -3 পালো so এনেকে আমি 1 to the power -1 কৰি -1 পালো 1 to the power -2 কৰি -2 পালো 1 to the power -3 কৰি পালো -3 পালো with respect to the binary operation কি ordinary addition এনেকে পাই গৈ পেলা আমি কি পালো in this way what we have এনেকে যদি আমি কৰি গৈ থাকো আলটিমেটলি 1 to the power -infinity বুলি কোৱা লগে লগে আমি কি কম ইয়াৰ পৰা আমি কি লিখিব পাৰিম 1 to the power -infinity বুলি কোৱা লগে লগে আমি কি লিখিম যে -1 সৰি মই ভালকে লিখিবলৈ দিয়া তোমালোকে so 1 to the power -infinity বুলি ক'লে কি লিখিম 1 to the power -1 that means inverse of 1 whole to the power infinity so ইয়াৰ পৰা কি কৰিম -1 to the power infinity that means -1 ক infinite times add কৰিম so -1 dot -1 so ইয়াৰ পৰা কি পাম কি কনক্লুড কৰিব পৰা -1 ক যদি infinite times যদি add কৰা কি হ'ব -infinity পাই যাম so ইয়াৰ পৰা কি দেখিলা যে 1 এ দি পেলাই এই নেগেটিভ ইন্টিজাৰ্স তো এখিনিও জেনাৰেট হৈ গল that means -1 to up to -infinity জেনাৰেট হৈ গল so 1 to the power -1 -1 1 to the power -2 -2 1 to the power -3 -3 and so on -1 to the power -infinity বুলি কোৱা লগে -infinity পাই গল that means 1 generates কি লিখিব পাৰো 1 generates all the members of z ঠিক আছে so therefore আমি লিখিব পাৰো যে 1 is a generator of z that means এনেকে লিখিব পাৰো z equal to এটা symbolic representation এনেকে লিখিব পাৰো ঠিক আছে এতিয়া আমি 1 to generator হিচাপে শো কৰি দিলো that means 1 generate all the members of z that means set of integer গুটেখিনি মেম্বাৰ জেনাৰেট কৰে এতিয়া আমি নেক্সট ভেৰিফিকেশন টু কি আছে যে -1 to so next verification to হল কি যে -1 to generator হয় নে নহয় তো আমাক দিয়া আছে যে কি আছে যে z is a cyclic group with respect to the binary operation কি হয় binary operation কি দিয়া আছে with respect to the binary operation what ordinary addition আৰু ইয়াত generator কি দিয়া আছে 1 and -1 so 1 to আমি generator হয় বুলি verify কৰিলো that means 1 generates all the members of z বুলি বলে আমি verify কৰিলো next what we need to do is we need to verify whether the element -1 belongs to z is a generator of z or not that means g2 element -1 z or member hoy hetu generator hoy na ami verify korim for that what we need to do ami check koriba lagibo je -1 e -1 to the power n koru that means -1 to the power jodi ami n koru for all n belongs to this members of z tetia hole ami ki pabo lagibo এই z or গুটেবোৰ মেম্বাৰ পাব লাগিব গুটে মেম্বাৰবোৰ জেনাৰেট কৰিব লাগিব তেতিয়া আমি কম that means up to 0 to plus infinity 0 to minus infinity গুটে মেম্বাৰ খিনি যদি জেনাৰেট কৰি দিয়ে so then what we can say the set of -1 is also a generator of the group z ঠিক আছে তো -1 এটা সব -1 to the power 0 কৰি দিয়া লগে মানে -1 টো 0 টাইমস এড কৰা so 0 পাই গল ঠিক আছে এটা -1 to the power 1 বুলি কোৱা লগে লগে -1 টো 1 বাৰ এড কৰিম মানে -1 পাম সো -1 to the power স্কয়াৰ বুলি কোৱা লগে লগে এটো +1 কৰি নিদিবা আৰু তো -1 হোল স্কয়াৰ বুলি ক'লে +1 কৰি নিদিবা সো ইয়াতে বাইনাৰি অপাৰেচনটো দি আছে অৰ্ডিনাৰি এডিশন সো what we need to do is যে -1 টোক আমি দুবাৰ এড কৰিব লাগে সো -1 into -1 -1 into নহয় -1 plus -1 কি হ'ব -2 পাবা
So in this way minus 1 whole cube বুলি কোৱা লগে minus 1 টো তিনিবাৰ আমি এড কৰিলে আমি কিমান পাম minus 3 পাম and so on যদি আমি এনেকৈ কৰি গৈ থাকো minus 1 to the power infinity বুলি কোৱা লগে কি পাবা minus 1 টোক infinite times এড কৰিম so minus 1 minus 1 minus 1 dot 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 minus 1 তো আমি কি কৰিম infinite times এড কৰিম infinite times আমি এড কৰিম ঠিক আছে minus infinite times যদি এড কৰি ইয়াৰ পৰা কি পাবা from here you can get minus infinity ঠিক আছে so minus 1 to the power infinity কোৱাৰ লগে minus infinity তুমি তোমালোকে পাব পাৰিবা so ইয়াৰ পৰা কি দেখিলা minus 1 এ minus 1 টোৱে কোনখিনি মেম্বাৰক জেনেৰেট কৰিলে z ৰ চোৱা এই নিগেটিভ ইন্টিজাৰ means up to 0 from minus infinity লৈকে জেনেৰেট কৰিলে এতিয়া আমি শো কৰিব লাগিব নেক্সট যে এই 0 to এই প্লাস ইনফিনিটি লৈকে মেম্বাৰখিনি জেনেৰেট কৰে না নকৰে যদি গুটেখিনি সেই 0 to plus infinity লৈকে জেনেৰেট কৰে then we are done then we can say what minus 1 is also a generator of the group z তো এখিনলৈকে আই হোপ ক্লিয়াৰ হৈছে তোমালোকৰ okay then so এতিয়া কি কৰিব লাগিব যে minus 1 to এ কাক জেনেৰেট কৰে না নকৰে চাম এতিয়া আমি এই পজিটিভ ইন্টিজাৰ খিনি 0 to up to plus infinity লৈকে জেনেৰেট কৰে না চাম এতিয়া আমি -1 to the power এই পজিটিভ ইন্টিজাৰ খিনি দিম -1 সোয়া যেহেতু n belongs to z তো from the definition of the cyclic group তোমালোকে দেখা পাই আছা ইয়াতে so n belongs to z বুলি কোৱা লগে আমি এতিয়া 0 to plus infinity লৈকে মেম্বাৰ খিনি এই a to the power n কৰি পেলাই আমি দেখালো যে এই -1 এ কাক জেনেৰেট কৰে এই নেগেটিভ ইন্টিজাৰ্স খিনি কি কৰে 0 to minus infinity লৈকে এই মেম্বাৰস খিনি z ৰ জেনেৰেট কৰে এতিয়া আমি n ৰ ভ্যালুটো কি লম এবাৰ -1 টো এবাৰ আগতে পজিটিভ লৈছো আৰু 0 starting from 0 আমি পজিটিভ লৈ পেলাই পজিটিভ ইন্টিজাৰ্স খিনি লৈ পেলাই আমি এই নেগেটিভ ইন্টিজাৰ্স খিনি জেনেৰেট কৰিলে এবাৰ কি কৰিম n ৰ ভ্যালু খিনি এবাৰ নেগেটিভ লম 1 to the power -1 so 1 to the power -1 কি মান হ'ব এতিয়া চোৱা 1 to the power -1 বুলি কোৱা লগে কি পাম আমি so 1 to the power -1 বুলি কোৱা লগে -1 ৰ ইনভাৰ্স লব লাগিব so এটো আৰু বেলেগকে কৈ নি দিবা -1 ইনভাৰ্স বুলি কোৱা লগে 1 by -1 কৰি পেলাই -1 কৈ নি দিবা so this is not correct কাৰণ এটো according to the binary operation multiplication হ'ব but with respect to ordinary addition it doesn't mean that তো -1 to the power -1 কি হ'ব that means -1 ৰ ইনভাৰ্স ৰ কথা কৈ আছে -1 ৰ ইনভাৰ্স with respect to addition কি হ'ব +1 হ'ব এটো +1 পাবা so -1 to the power -2 বুলি কোৱা লগে কি হ'ব এটা কেনেকৈ লিখিম এটো চোৱা -1 তো এটা লিখাৰ স্টাইল আছে এই স্টাইলটো লিখি ল'ব পাৰিলে ধুনিয়াকৈ ওলে -1 to the power -1 হোল স্কয়াৰ বুলি পেলাই এনেকৈ লিখিব পাৰা কাৰণ আগৰ এগেইন যদি 2 ৰ -1 মাল্টিপ্লাই কৰা -1 to the power -2 এ থাকিব সো ইয়াতে ভিতৰত কি আছে -1 to the power -1 তো ইয়াৰ -1 to the power -1 মানে -1 ৰ ইনভাৰ্স কি হয় 1 হয় হোল স্কয়াৰ হ'ব তো ইয়াৰ পৰা কি পাবা 1 + 1 ইয়াৰ পৰা কি পাবা 1 + 1 বুলি কোৱা লগে তোমালোকে পাবা 2 ঠিক আছে তো -1 to the power -2 কোৱাৰ লগে 2 পালো দ্যাট মিন্স -1 এ কাক জেনেৰেট কৰিলে আকৌ এই 2 মেম্বাৰটো z ৰ 2 মেম্বাৰটোক জেনেৰেট কৰিলে তো -1 to the power -3 কৰিলে কি পাবা ইন দা সিমিলাৰ ওয়ে আমি যদি লিখি যাও -1 to the power -1 হোল কিউব কৰাৰ লগে কিমান পাবা -1 -1 সৰি মই ভালকে লিখি দিও আৰু অকমান লিখিব লাগিব so -1 to the power -1 বুলি কোৱা লগে কি পাবা -1 ৰ ইনভাৰ্স কিমান হয় +1 to the power whole cube so 1 + 1 + 1 that means 1 cube means 1 to তিনিবাৰ এড কৰা 1 + 1 + 1 মানে 3 পাবা that means -1 to the power -3 লিখি পেলাই কি পালো 3 পালো that means 3 টুকু জেনেৰেট কৰিছে so in the similar way আমি যদি এনেকৈ লিখি গৈ থাকো -1 to the power যদি -infinity কৰি দিও কিমান পাম এটো চাওচোন আমি কেনেকৈ লিখিব পাৰো এটুক -1 to the power -1 whole to the power infinity so -1 to the power -1 মানে -1 ৰ ইনভাৰ্স কি হয় +1 whole to the power infinity তো ইয়াৰ পৰা 1 + +1 so infinite times যদি আমি কৰি দিও লিখি দিও that means infinite times যদি আমি এড কৰি দিও infinite time যদি আমি এড কৰো তো infinite time এড কৰিলে কি পাম 1 + 1 + 1 বুলি কৈ লিখা লগে up to plus infinity যদি infinite times 1 to get কৰো so আমি plus infinity পাম গটিকে -1 to the power -infinity আমি কিমান পালো plus infinity এতিয়া তোমালোকে কি দেখা পালা ইয়াৰ পৰা যে -1 টোৱেও এই z ৰ কোনখিনি মেম্বাৰক জেনেৰেট কৰে -1 টোৱেও এই
এবাৰ কি পালো এই পজিটিভ ইন্টিজাৰ 0 টু প্লাস ইনফিনিটি মেম্বাৰখিনিক জেনেৰেট কৰে গতিকে -1 এ অলৰেডি দেখালোৱে অলপ আগতে দেখাইছো যে -1 এ নেগেটিভ ইন্টিজাৰখিনিও জেনেৰেট কৰে 0 টুকো জেনেৰেট কৰে এতিয়া দেখাইছো কি যে -1 টোৱে গোটেই পজিটিভ ইন্টিজাৰ্সখিনি starting from 1 to up to plus infinity জেনেৰেট কৰে গতিকে এজ এ হোল -1 এ গোটেইখিনি z ৰ মেম্বাৰক জেনেৰেট কৰে ঠিক আছে so from here what we can conclude from here we can conclude what from here we can conclude what z generates sorry from here we can conclude 1 and -1 are the generator of z or generator hoy boli bela ami dekhualo so verify koribole so with the proper verification ami gom palu 1 and -1 are the generator of z so z is a cyclic group with generator so yapra ki kobo paru z is a cyclic group with generator 1 and -1 so in this way তোমালোকে কথাবোৰ ভালকে বুজিব লাগিব সো কিতাপত ইয়াতে কিতাপখন বেয়া বুলি কোৱা নাই সো ইয়াতে বস্তুবোৰ অকমান সৰু লিখিছে সো অকমান বুজাত অসুবিধা হৈছে মই এক্সপ্লেইন কৰিব ট্ৰাই কৰিছো সো আই হোপ তোমালোকে বুজি পাবা আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি মোৰ পৰা জানি লবলৈ যত্ন কৰিবা ঠিক আছে সো নেক্সট এক্সাম্পল লৈ যাও এতিয়া So next example to tumalok dia ase Z8 is a cyclic group here the generator of এটো Z8 ৰ বিষয়ে Zn ৰ বিষয়ে তোমালোকে অলৰেডি জানা Zn বুলি ক'লে কি হয় তোমালোকে জানা যে set of integers modulo n তো modulo n means তো দুটা বস্তু আছে modulo বুলি ক'লে এটা হল addition modulo আৰু এটা হল multiplication modulo ইয়াতে Zn বুলি কোৱাৰ লগে লগে তোমালোকে বুজিবা যে set of integer addition modulo n বুলি বুজিবা ঠিক আছে তো ইয়াৰ গ্ৰুপটো তোমালোকে Zn ৰ তোমালোকে ষ্ট্ৰাকচাৰটো জানা ইয়াত এলিমেন্ট বিলাক কি থাকে 0 1 2 3 dot up to n-1 এই এলিমেন্ট বিলাক থাকে সাপোজ যদি মই z4 ৰ কথা কওঁ তোমালোকে এটো জানাই পৰিচিত এই গ্ৰুপটো লও z4 বুলি ক'লে ইয়াৰ এলিমেন্ট বিলাক ক'ৰ পৰা থাকিব 0 1 2 up to 3 লকে থাকিব ঠিক আছে সো মই জাস্ট দেখাই দিছো এটো যাতে ৰিকল কৰি তোমালোকৰ মনত পৰি যায় তো zn ৰ কথা কোৱা লগে লগে ইয়াতে z8 বুলি দিয়া আছে তো এটো এটা গ্ৰুপ হয় বুলি জানা উইথ ৰেসপেক্ট টু দা এডিশন মডুলো n বুলি তোমালোকে গ্ৰুপ বুলি জানা ইয়াতে এডিশন মডুলো 8 দিয়া আছে তো এটো এটা সাইক্লিক গ্ৰুপ হয় বুলি দিয়া আছে here the generator of z are কি বুলি দিয়া আছে z8 দিয়া আছে কি z8 দিয়া আছে z8 are 1 then দিয়া আছে 3 দিয়া আছে and 7 কিমান দিয়া আছে let me check it again 7 দিয়া আছে বুকত এনেকে দিয়া আছে বা এনেকেও লিখি দিয়া আছে নোটেশনটো এনেকে দিয়া আছে এনেকে তো মিনিং একেটাই এটা কথাটো হল Z8 is a cyclic group গ্ৰুপটো হয় এটা সাইক্লিক গ্ৰুপ হবলৈ হলে ইয়াতে কিছুমান আমি মেম্বাৰ পাব লাগিব Z8 ত যিয়ে এই গ্ৰুপটোৰ Z8 গ্ৰুপৰ গোটেই কিটা এলিমেন্টকে জেনাৰেট কৰি দিব লাগিব সো সেইকিটা জেনাৰেটৰ কি বুলি দিয়া আছে 1 3 and 7 এতিয়া সোয়া আমি ভেৰিফাই কৰিব লাগিব Z8 ত থকা এই মেম্বাৰ কিটা 1 3 7 কি হয় নে নহয় জেনাৰেটৰ হয় নে নহয় তো জেনাৰেটৰ হয় নে নহয় চেক কৰিবলৈ হলে আমি কি চাব লাগিব যে 1 3 7 এ এই Z8 ৰ বাকি গোটেইবোৰ মেম্বাৰকে জেনাৰেট কৰিব লাগিব সো এই কোৱেশ্চনটো তোমালোকে নোট ডাউন কৰি লোৱা সো ঠিক আছে সো লেটস প্ৰসিড টু দ্য সলিউশন তো সলিউশনটো সোয়া here Z8 equal to কি হয় মেম্বাৰ কি থাকিব
So according to the definition of Z8, to n minus 1 বুলি ক'লে ইয়াতে n কিমান আছে 8 আছে, so 7 লগে থাকিব 0 1 2 3 4 then 5 6 and 7. So এডিশন মডুলো কি দি আছে 8 দি আছে, আমি কি চেক কৰিব লাগে 1 3 and 7 generator হয় নে নহয় Z8 or কিনা আমি চেক কৰিব লাগিব. So first we check whether 1 is a generator of Z8 or not. আমি 1 to Z8 or generator হয় নে নহয় চাম. So 1 to the power, so কি দি আছে addition modulo 8 দি আছে, ঠিক আছে. So addition modulo 8 means কি যে আমি যদি আমি এডিশন মডুলো 8 বুলি দিয়া লগে লগে তোমালোকে বুজিব লাগিব কি সাপোজ মই দেখাই দিছো তোমালোকক সাপোজ আমি 4 ইয়াতে অপাৰেশনটো কি দি আছে এডিশন মডুলো বাইনাৰি অপাৰেশনটো দিয়া আছে এডিশন মডুলো 8 বুলি দিয়া আছে দ্যাট মিন্স হোৱাট তো মিনিংটো কি হয় মই বুজাই দিব চেষ্টা কৰি সাপোজ ইয়াৰে দুটা এলিমেন্ট লৈ ললো 4 + 5 তো 4 + 5 যদি মই এড কৰো এডিশন মডুলো 5 ইয়াৰ মিনিং কি হ'ব তো 4 + 5 বুলি কোৱা লগে লগে 9 হ'ব ইনে কিন্তু ইয়াতে যেহেতু মডুলো 8 দিয়া আছে দ্যাট মিন্স আমি এই 8 এৰে 9 টোক 8 এৰে ডিভাইড কৰিব লাগিব ইয়াৰ ৰিমাইন্ডাৰটো যেটো হ'ব হেতুহে ৰিজাল্ট হ'ব এই 4 + 5 5 অৰ যেটো এডিশন হ'ব হেতু এডিশনৰ ৰিজাল্ট দ্যাট মিন্স 4 + 5 এডিশন মডুলো 8 means what the remainder when we divide 9 by 8 that means আমি কিমান 4 + 5 বুলি ক'লে 9 পাওঁ আৰু ইয়াৰ পৰা আমি 8 এ ডিভাইড কৰিলে ৰিমাইন্ডাৰটো কিমান পাওঁ 1 পাওঁ সো হেতু মিনিং হয় এডিশন মডুলো ইয়াতে 8 অৰ ঠিক আছে এতিয়া চোৱা 1 to a ফার্স্ট চেক কৰিম যে 1 to জেনাৰেটৰ হয় নে নহয় তো 1 to the power 0 বুলি কোৱা লগে লগে আমি এডিশনৰ কথা কোৱা আছে সো 1 to the power 0 টাইমছ এড কৰিম গতিকে এটো 0 তো মডুলো 8 টোৰ কথা ইয়াত হেৰি নকৰিলে হ'ল ইনক্লুড নকৰিলে হ'ল ঠিক আছে সো নেক্সট হল 1 to the power 1 1 to the power 1 বুলি কোৱা লগে লগে কি হ'ব 1 to 1 টাইম এড কৰিম with respect to addition modulo 1 so 1 to এবাৰ যদি এড কৰো 1 এ পাম আৰু ইয়াতে 8 দি ডিভাইড কৰা কথাই নাই কাৰণ 1 to 8 দি ডিভিজিবল নহয় since 1 is less than what 8 so next hol 1 to the power 2 that means কি হয় 1 addition modulo 8 into 1 1 to দুবাৰ যদি 8 কৰো addition modulo 8 1 + 1 2 since 2 is less than 8 গতিকে এইটো সেম থাকি যাব 2 1 কিউব বুলি কোৱা লগে কি হ'ব 1 + 8 plus 1 plus addition modulo 8 plus 1 so 1 plus 1 plus 1 মানে 3 হ'ব আৰু addition modulo 8 লগোৱা কথাই নাহে 3 is less than যেহেতু 8 হয় so in this way 1 to the power 4 বুলি কোৱা লগে লগে তোমালোকে 4 এ পাবা since 4 is less than 8 গতিকে তো it is not divisible by 8 so 4 হিচাপে থাকি যাব 1 to the power 5 বুলি কোৱা লগে similar way 5 এ পাবা তো এখিনি কৰি যাবা তো 1 to the power 6 বুলি ক'লে again 1 plus 1 plus 1 plus 1 that means ছটা 1 এড কৰিলে 6 এ পাবা since 6 is less than 8 so again it will be 6 next last থাকিব 1 to the power 7 1 to the power 7 বুলি ক'লে again 7 এ পাবা যেহেতু 7 is less than 8 so it is not divisible by 8 গতিকে a 7 এ পামগৈ আমি তো আলটিমেটলি কি বল দেখিলা ইয়াৰ পৰা 1 এ গোটেইটা মেম্বাৰকে জেনাৰেট কৰিলে নে কৰিছে ডেফিনেটলি কৰিছে 0 আমি 2 ঠিক আছে 1 to the power 1 বুলি ক'লে 1 পাইছো so 1 2 3 4 5 6 7 এই গুটেখিনি মেম্বাৰকে জেনাৰেট কৰিলে সো ইয়াৰ পৰা কি লিখিব পাৰো সো 1 so 1 is a generator of Z8 ঠিক আছে তো এতিয়া আমি কি ভেৰিফাই কৰিম যে 3 and 7 টো জেনাৰেটৰ হয় নে নহয় চাম ফাৰ্স্ট 3 টো চাম নেক্সট we are going to check whether 7 is a generator of the cyclic group Z8 or not so মই 3 টো কৰিম আৰু 7 টো তোমালোকৰ কাৰণে হোমৱৰ্ক হিচাপে থাকিল so you can solve it and try to change it to me so that I can check the actual result ঠিক আছে তোমালোকে যেটো কৰিছা এটো যাতে মই ভেৰিফাই কৰি দিব পাৰো যে এটো একচুয়ালি হৈছে নে নাই ঠিক আছে সো 3 টো আমি ভেৰিফাই কৰিম এটা 3 to the power 0 বুলি কোৱা লগে কি পাবা 3 টোক 0 টাইমছ এড কৰিছা তো মানে 0 পাবা সো 3 to the power 1 বুলি ক'লে কি হ'ব সো এডিশন মডুলো 8 লগালে 3 to the power 1 মানে 3 টোক 1 টাইম এড কৰা মানে কিমান পাবা 3 পাবা এডিশন মডুলো 8 লগাই দিলে কি হ'ব since 3 is less than 8 so it is not divisible by 3 so 3 to 3 হিচাপে থাকি যাব so 3 next 3 square তো 3 square বুলি কোৱা লগে কি হ'ব 3 plus addition modulo 8 plus 3 হ'ব 3 plus 3 6 so it is not less than 8 so it remains the same 6 so 3 cube বুলি কোৱা লগে কি হ'ব 3 addition modulo 8
plus 3 addition modulo 8 3 so 3 plus 3 plus 3 কিমান হ'ব 3 3 6 3 9 so 9 is 9 of jodi ami 9 is greater than 8 so now it is divisible by 8 so 9 of jodi ami 9 of jodi 8 ere divide koro ebar jabo 9 8 hobo so ইয়াৰ পৰা ৰিমাইন্ডাৰ কিমান থাকিব 1 থাকিব so ইয়াৰ ৰিমাইন্ডাৰ হ'ব 1 so 3 to the power 3 বুলি ক'লে 1 পাবা 3 to the power 4 বুলি ক'লে কিমান পাবা so 3 to the power 4 বুলি ক'লে এনেকৈ লিখি যাবা আৰু addition modulo 8 3 addition modulo 8 একে ধুনিয়াকে লিখি যাবা 3 so 3 3 is 6 3 9 9 3 কিমান হ'ব 12 12 8 ৰে যদি আমি 8 ৰে যদি আমি ডিভাইড কৰো 12 কিমান পাম এবাৰ যাব তো 12 সৰি সো ৰিমাইন্ডাৰ 4 হ'ব সো ৰিমাইন্ডাৰটো লিখিব লাগে সো ইয়াৰ পৰা এড কৰি পেলাই যিমান পাবা তাক 8 ৰে ডিভাইড কৰি পেলাই ৰিমাইন্ডাৰটো যিমান পাও আমি হেতু লিখিব লাগে এডিশন মডুলো 8 ৰ মিনিংটো হল হেতু সো 3 plus 3 plus 3 plus 3 বুলি কোৱা লগে কিমান পাবা তো 12 পাবা তো 12 ক যদি 8 ৰে ডিভাইড কৰো সো ফাইনালি ৰিমাইন্ডাৰ কিমান থাকিব 4 সো ইন দিস ওয়ে 3 to the power 5 কিমান হ'ব তো 3 addition modulo 8 3 addition modulo 8 3 addition modulo 8 3 plus addition modulo 8 3 equal to কিমান হ'ব 3 3 5 গুণ 15 15 বুলি কোৱা লগে লগে again 8 ৰে যদি 15 ক ডিভাইড কৰা আমি কিমান বাৰ যাব একবাৰ যাব 7 পাবা so this will be equal to 7 ঠিক আছে so এখিনি I hope clear হৈছে so next 3 to the power 5 কৰিলো next এবাৰ কি কৰিম next 3 to the power আমি কিমান কৰিলো 3 to the power আমি 5 কৰিলো next 3 to the power আমি কিমান কৰিম 6 কৰিম so 3 to the power 6 কৰিলে তোমালোকে কিমান পাবা 3 to the power 6 কৰিলে এনেকে 3 3 7টা 6টা 3 এড হ'ব 18 হ'ব 18 ক যদি আমি 8 ৰে ডিভাইড কৰো ৰিমাইন্ডাৰ কিমান ৰখিব 2 ৰখিব so 2 পাম ঠিক আছে 3 to the power 7 কৰিলে 21 হ'ব 21 ক যদি আমি 8 ৰে ডিভাইড কৰো কিমান পাম আমি 5 পাম so 5 পাম so এতিয়া চোৱা তোমালোকে মন কৰা 3 এ কাক জেনাৰেট কৰিছে 0 ক জেনাৰেট কৰিলে জেডৰ মেম্বাৰ হয় 3 ক জেনাৰেট কৰিছে 6 ক জেনাৰেট কৰিছে 1 ক জেনাৰেট কৰিলে 4 ক জেনাৰেট কৰিছে 7 ক জেনাৰেট কৰিছে তো 2 ক জেনাৰেট কৰিছে 5 ক জেনাৰেট কৰিছে that means again 3 the member of z8 that is the 3 generates all the elements that means all the members of z8 that means 3 a 0 1 2 4 5 6 7 গুটে খিনিকে জেনাৰেট কৰিলে therefore so what we can say from here so ইয়াৰ পৰা ক'ব পাৰো যে so 3 is also a generator of z8 generator হয় ঠিক আছে so in this way in the similar way তোমালোকৰ এটা হোমৱৰ্ক থাকিল in the similar way so homework থাকিল try to show me 7 is verify 7 is a generator 7 is a generator of car 7 is a generator of the cyclic group the 7 is the generator of what z8 বুলি পেলাই তোমালোকে verify কৰি পেলাই মোক কৰি পেলাই তোমালোকে দেখাবা মই যেনেকৈ কৰিলো তেনেকৈ কৰি পেলাই তোমালোকে মোক দেখাবা so ঠিক আছে so that's all about for today so thank you for visiting my channel and subscribe my channel so যিমান পাৰা ভিডিঅ'বোৰ শেয়াৰ কৰিবা আৰু যাতে তোমালোকৰ লগতে অন্য ষ্টুডেন্ট বোৰেও ম্যাথমেটিক্সৰ হায়াৰ ম্যাথমেটিক্সৰ টপিকবোৰ শিকাত হেল্প হয় so thank you for watching my videos